انقلاب زندہ باد زندہ باد زندہ باد انقلاب زندہ باد زندہ باد زندہ باد اوم چکر ہائے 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 اوم چکر ہائے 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 کیندر چکر ہائے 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 کیندر چکر ہائے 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 আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি দক্ষিণ আলমৰা মানকাচৰ জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত হাৰসিঙিমাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত গোটেই অসমত যি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ইয়াৰ প্ৰতিবাদত আৰু মূল্য বৃদ্ধি হ্ৰাস কৰাৰ দাবীত আজি আমি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আপোনালোকে সকলোৱে জানে অসমত গোটেই অসমত ৰাইজৰ যি অত্যাৱশ্যকীয় সামগ্ৰী পেট্ৰল ডিজেল ৰন্ধন গেছ চাউল দাইল মিঠাতেল আদি কৰি ৰাইজৰ প্ৰতিটো অত্যাৱশ্যকীয় সামগ্ৰী যিধৰণে আকাশভংগী মূল্য বৃদ্ধি হৈছে এই ক্ষেত্ৰত অসম হিমন্ত বিশ্ব শৰ্মা অসম চৰকাৰ যোগান বিভাগৰ ৰঞ্জিত দাস সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। তেখেতসকলে যে ৰাইজক সুৰক্ষা দিব পৰা নাই ৰাইজক সকাহ দিব পৰা নাই ৰাইজক তেখেতসকলে শ্লোগান দিছিল যে ৰাইজৰ মূল্য বৃদ্ধি ৰোধ কৰা হ'ব ইয়াৰ শ্লোগান দি চৰকাৰ গঠন কৰিছিল অথচ আজি ওলোটাকৈ প্ৰতিটো সামগ্ৰীৰ অত্যাৱশ্যকীয় সামগ্ৰী ৰাইজক জোৰা কৰি প্ৰতিটো সামগ্ৰীৰ আকাশভংগী মূল্য বৃদ্ধি হৈছে। এই মূল্য বৃদ্ধিৰ প্ৰতিবাদৰ দাবীত আজি আমি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু ইয়াৰ যোগেদি আপোনালোকৰ যোগেদি আমি অসম চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ৰঞ্জিত দাস ডাঙৰীয়াক আহ্বান জনাইছোঁ ৰাইজৰ প্ৰতিটো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি অচিৰাই হ্ৰাস নকৰিলে সদৌ ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি আগন্তুক দিনত তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ তুলিবলৈ বাধ্য হ'ম এই কথা নিশ্চিত। কাৰণ এই সমস্যা ৰাইজৰ সমস্যা এই সমস্যা আমাৰ সমস্যা কাৰণ ৰাইজক জুৰুলা কৰি ৰাইজক বিপদত পেলাই ৰাইজক সংকটত পেলাই এখন চৰকাৰে ৰাজ দখল কৰিব এয়া আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। ৰাইজৰ প্ৰতিটো সামগ্ৰীৰ ক্ষেত্ৰত যি ৰাইজৰ যি অৱস্থা হৈছে বৰ্তমান লকডাউনৰ পিছৰ পৰা ৰাইজৰ হাতত পইচা নোহোৱা হৈছে ইনকাম নোহোৱা হৈছে চাকৰিৰ পৰা অব্যাহতি লৈছে চাকৰিৰ পৰা বিদায় দিছে এনে ক্ষেত্ৰত ৰাইজে যি কষ্ট কৰি দিন জীৱিকা নিৰ্বাহ কৰিব লগা হৈছে এই ক্ষেত্ৰত এই চৰকাৰে কেৱল শোষণ আৰু দুৰ্নীতি আৰম্ভ কৰি ৰাইজৰ ওপৰত মাধমাৰ সোধাব বিচাৰিছে। মূল্য বৃদ্ধি হ্ৰাস কৰি পই লাগিব।